উভয় ৰাজ্যৰ চৌদিশে এতিয়া শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ আখৰা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ নাৰায়ণপুৰৰ মধুপুৰ অঞ্চলত। মধুপুৰ অঞ্চলৰ এই ৰামপুৰৰ চক্ৰপাণী সংগীত বিদ্যালয়, সেই চক্ৰপাণী সংগীত বিদ্যালয়ৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত তেওঁলোকে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ আখৰা ইতিমধ্যে আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা সহযোগীক সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। শিক্ষকগৰাকী আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম ৰাসৰ আখৰাত ব্যস্ত হৈ আছে, কি ক'ব, কেনেকুৱা প্ৰস্তুতি? আমি এইবাৰ প্ৰথমবাৰৰ বাবে চক্ৰপাণী সংগীত বিদ্যালয়ে শ্ৰী শ্ৰীকৃষ্ণৰ গোষ্ঠলীলা আৰু মহাৰাস আয়োজন কৰিব খুজিছোঁ। আমি সমূহ ৰাইজৰ আমি আশীৰ্বাদ বিচাৰিছোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছে। আমি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চক্ৰপাণী সংগীত বিদ্যালয় 2021 চনত স্থাপন হৈছিলে আৰু ছাত্ৰ ছাত্ৰীসকলে ইয়াত সত্ৰীয়া নৃত্য গীত বাদ্যৰ প্ৰশিক্ষণ ইতিমধ্যে লৈ আছে। সেয়েহে আমি ছাত্ৰ ছাত্ৰীসকলক লৈ গোষ্ঠলীলা আৰু মহাৰাস আমি আয়োজন কৰিছোঁ। আমি যিহেতু আমাৰ এই অঞ্চলত কেইবাটাও স্থায়ী প্ৰেক্ষাগৃহ আছে, সেয়েহে প্ৰত্যেক বছৰে তেখেতসকলে ৰাস পাতি আহে। সেয়েহে আমি তেওঁলোকৰ ৰাসৰ পিছত, মানে আমি এইবাৰ ৰাস পূৰ্ণিমাৰ দিনাখন আমি যিহেতু অনুষ্ঠিত কৰিলে বেয়া হ'ব, কাৰণ আমাৰ স্থায়ী মঞ্চখিনিয়ে প্ৰতি বছৰে পালন কৰি আহিছে, আমি প্ৰথমবাৰৰ কাৰণে কৰিব খুজিছোঁ। সেয়েহে আমি ৰাস পূৰ্ণিমাৰ পিছত এই আখৰাস্থলীতে আমি ৰাস প্ৰদৰ্শন কৰিম মুকলিকৈ বিনামূলীয়াকৈ। সেয়েহে আমি সমস্তজনক নিমন্ত্ৰণ জনাইছোঁ। লগতে আমি ছাত্ৰ ছাত্ৰীসকলক লৈ এইবাৰ বিভিন্ন মঞ্চত মহাৰাস আৰু গোষ্ঠলীলাৰ প্ৰদৰ্শন কৰিম বুলি আগবাঢ়িছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকল নৃত্যই গীতে ইতিমধ্যে আমি সাজু কৰি তোলা হৈছে। আমি ছাত্ৰ ছাত্ৰীসকলক লৈ আপোনালোকে যদি আপোনালোকৰ কাষৰ মঞ্চত আমাৰ মহাৰাস ভাগি চাব খোজে, আপোনালোকে আমাক নিমন্ত্ৰণ কৰিলে আমি নিশ্চয় প্ৰদৰ্শন কৰিম। হয়, আমি পোনে পোনে পুনৰ আখৰাৰ মাজলৈ সোমাই যাবলৈ চেষ্টা কৰিছোঁ। ভৈল মন হৰত
সকাল রাতি অতি বিতু পন রাখ কিয়া করিতে কৃষ্ণর ভৈল মন আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।